ট্ৰেণ্ডিবলছ অন দালালশ্বিপ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আমি যোৱাকালি 5টা কোম্পানী আপোনালোকক দিছিলোঁ আৰু সেইকেইটা কোম্পানী আপোনালোকক শ্বৰ্ট টাৰ্ম, লং টাৰ্ম আৰু ট্ৰেডিং এই সকলোতেই কাম আহিব বুলি কৈছিলোঁ। তাৰে ভিতৰত অলৰেডি বলৰামপুৰ চিনি আমাৰ লেভেল ক্ৰছ কৰিছে। আজি অলমষ্ট 3% পজিটিভত ক্ল'জ হৈছে, কিন্তু বাকীকেইটা কোম্পানী এতিয়াও আপোনালোকৰ লেভেলতে আছে। যিটো লেভেল আমি দিছিলোঁ, যদিও পজিটিভত ক্ল'জ হৈছে তথাপিতো সেই লেভেলৰ ভিতৰতে আছে। আপোনালোকে যদি শ্বৰ্ট টাৰ্ম, লং টাৰ্ম বা ট্ৰেডিঙৰ কাৰণে কিনিব বিচাৰে কিনিব পাৰে। আজি আমি এইটো ভিডিঅ'ত আকৌ 5টা কোম্পানী আলোচনা কৰিম। তাৰে ভিতৰত কেইটামান কোম্পানী অনলি লং টাৰ্মৰ কাৰণেহে আপোনালোকে পৰ্টফলিঅ'ত কৰিব আৰু 2-এটা কোম্পানী শ্বৰ্ট টাৰ্মৰ কাৰণে ল'ব পাৰে। আমি আলোচনাৰ মাজত আপোনালোকক কৈ দিম। প্ৰথম কোম্পানীটো হ'ল সোণাকম, যিটো কোম্পানী আপুনি 520 to 540 ভিতৰত যদি পায় তেতিয়াহ'লে এই কোম্পানীটো শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম দুটাৰ কাৰণে কিনিব পাৰে। নেক্সট কোম্পানীটো হ'ল ডিমাৰ্ট, যিটো কোম্পানী আপুনি 4000ৰ পৰা 4250 এই ৰেঞ্জৰ ভিতৰত পালে আপোনালোকে লং টাৰ্মৰ কাৰণে এড কৰিব পাৰে। এই কোম্পানীটো মই শ্বৰ্ট টাৰ্ম হিচাপত আপোনালোকক কোৱা নাই, কাৰণ যদি 4250 তলত আহে তেতিয়াহ'লে ই অলমষ্ট 4000লৈকে আহিব পাৰে। গতিকে এই ৰেঞ্জৰ ভিতৰত আপোনালোকে লং টাৰ্মৰ কাৰণে অলপ শ্বেয়াৰ আপোনালোকৰ পৰ্টফলিঅ'ত এড কৰি গৈ থাকিব পাৰে। নেক্সট কোম্পানীটো হ'ল দীপক নাইট্ৰেট। এইটো আপোনালোকে শ্বৰ্ট টাৰ্ম আৰু লং টাৰ্ম দুটাতে কামত ইউজ কৰিব পাৰিব। এই লেভেল হ'ল 1900 to 2050 ৰুপিজ। এই ৰেঞ্জত পালে আপোনালোকে লং টাৰ্ম আৰু শ্বৰ্ট টাৰ্ম দুটাৰ কাৰণে এই কোম্পানীটো আপোনাৰ পৰ্টফলিঅ'ত এড কৰিব পাৰিব। নেক্সট কোম্পানীটো হ'ল ৰিলেক্সো ফুটৱেৰ, যিটো মই শ্বৰ্ট টাৰ্মৰ কাৰণে ইয়াত আলোচনা নকৰোঁ। লং টাৰ্মত যদি আপোনালোকে 950 to 1000ৰ ভিতৰত এই কোম্পানীটো পায়, এই কোম্পানীটো লাহে লাহে আপোনালোকৰ পৰ্টফলিঅ'ত এড কৰি গৈ থাকিব পাৰে। আৰু আজি শেষৰ কোম্পানীটো হ'ল কেম্পছ, যিটো আপোনালোকে 2200ৰ পৰা ষ্টাৰ্ট কৰি 2250 ৰুপিজৰ ভিতৰত যদি পায় এই কোম্পানীটো লং টাৰ্ম আৰু শ্বৰ্ট টাৰ্ম দুটাৰ কাৰণে আপোনালোকে আপোনাৰ পৰ্টফলিঅ'ত এড কৰিব পাৰে। কিন্তু লং টাৰ্মৰ কাৰণে এইটো এটা ভাল কোম্পানী, যদিও শ্বৰ্ট টাৰ্মত ইমান গ্ৰ'থ দেখা নাপাব পাৰে, কিন্তু লং টাৰ্মত আপোনালোকক চিয়'ৰ এটা ভাল প্ৰফিট জেনেৰেট কৰি দিব। যিহেতু মিউচুৱেল ফাণ্ডৰ লগত জড়িত কেম্পছ কোম্পানীটো, এতিয়া মিউচুৱেল ফাণ্ডত বহুতে ট্ৰিম কৰি আছে, গতিকে এই কোম্পানীটো মুভমেণ্ট বেছি হোৱা নাই। কিন্তু যেতিয়া মিউচুৱেল ফাণ্ডৰ ভাল দিন আহিব তেতিয়া এই কোম্পানীটোৱে গ্ৰ'থ ভাল দেখাব। গতিকে লং টাৰ্মৰ কাৰণে আপোনালোকে কেম্পছ আপোনাৰ পৰ্টফলিঅ'ত এড কৰিব পাৰে। গতিকে আজি এই ভিডিঅ'টোত এই 5টা কোম্পানী আলোচনা কৰিলোঁ। তাৰপিছত কেইটামান লং টাৰ্ম আৰু শ্বৰ্ট টাৰ্ম দুটাৰ কাৰণে আছে আৰু কেইটামান অকল লং টাৰ্মৰ কাৰণে। আৰু যোৱাকালি আলোচনা কৰা ভিডিঅ'টো আপোনালোকে যদি চোৱা নাই, আমাৰ চেনেল ট্ৰেণ্ডিবলছ অন দালালশ্বিপত পাই যাব। সেইকেইটা কোম্পানীৰ লেভেলো আপোনালোকে চাই ল'ব পাৰিব। ধন্যবাদ। যদি আমাৰ ভিডিঅ' চাই উপকৃত হৈছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু আপোনালোকে আজি কোনোবাই যদি সেই কোম্পানীকেইটা কিনিছে তেতিয়াহ'লে আমাৰ কমেণ্ট ছেকশ্যনত জনাব। ধন্যবাদ।